Asante Tamale Kiko Mono Asante Tamale Kahori Mango Mono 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 তুমি চাইনিবা লাগা আজি আমি একদম গোটেইকেইটা পৰাগ শইকীয়া ঘৰত আছো আৰু পৰাগ শইকীয়া ঘৰ এপিনে পুৰা কাম চলি আছে বিয়া পাতিব মানে নতুনকৈ কোনোবাই ফোন মাৰিছে মাইনা জিঅ' পৰাগদাৰ ফোন কোনে মাৰি আছে বাৰু এইফালে দেখুৱাব আমি বেক কেমেৰাৰ পিছত দেখুৱাম বাৰু গোটেইখিনিয়ে কাম কৰি আছোঁ পৰাগ শইকীয়া পুৰা ইটা চিটা কঢ়িয়াই আছোঁ বিয়া পাতিব নতুনকৈ ঘৰ বনাব চুক্তি আছে কালিলৈ শুক্ৰবাৰলৈ নি গাহৰি খুৱাবগৈ লাগিব তাকে গাহৰি খোৱাটো আপোনালোকক দেখাম চাই যাব কাম বন কৰি হৈ গ'ল আমি খানা পাতত বহিছো খানা কেনেকুৱা পাবা তাৰপৰা কাইলৈ আমি যাম শুকুৰবাৰী খানা খুৱামগৈ ইহঁতক আপুনি যাবনে কলহে কলহে খালেও কতো নহয় যে পুষ্কলিতা মহন্ত চুতিয়াই এগিলাচ খালেই দেখোন পাত খাই আহে ঠেং মনে মনে কৰিছো মই প্ৰতিজ্ঞা খাবলে এৰি দিম বিলাতী পতিকা জীৱনৰে লগৰী হৈ কনে গৈ দিবানে বনাই তুমি আলু পিটিকা নাম সিং ভৰাই দিম মাহৰে সুমাৰ খালে পাহৰি বেছি কেনৰে হোৱাৰ জপিয়াই কাটিবি আঙুলি কলৰ পাত একেখন পাততে ৰিবিগা চেং মানে কি অ মৰমী ৰিবিগা চেং মানে হ'ল হিয়াৰ বিহুৱাৰ যেনেকে তই আনিছিলি মোলে মিঠা পাৰ ৰিবিগা চেং মানে হ'ল হিয়াৰ বিহুৱাৰ
মাইনে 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 এই মারি দিলে না কুটা থাকি